হাই হেল্ল' নমস্কাৰ, দেৱজী চিকেন অভিনন্দন বিদ্যালয়ত আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই লৈ আহিছোঁ বইল গাহৰি। এইবিলাক সব দেখিছে, বস্তু সব ৰেডি হৈ আছে। তো গাহৰি, বইল গাহৰি আৰু লাই, লগত লাই দেখি আছে, লাই আৰু চিঙি আনিছোঁ। লাই আৰু বইল গাহৰি আজিতো বনোৱা হ'ব, গতিকে বোলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো এতিয়া ইয়াত তেল মই কেৰাহী পাতি থৈ দিয়া হৈছে, পূৰা ধুনীয়াকৈ গৰম হৈ লওক। অকণমান গৰম হ'লে বস্তুটো ভাল হ'ব। তো এতিয়া মাংসটো দি দিওঁ, গৰম হৈ গ'ল, দুটা দি মাংসতে দিছোঁ মই। এতিয়া মাংসটো অকণমান লাগিছে, আপোনালোকে বেছি অনা নাই, দুজন মানুহ আছেতো আধা কেজি বেটাৰ। তো ইয়াক অকণমান লৰাই মেলি দিলোঁ, এনেকুৱা হৈছে মাংসটো। দেখিছে ধুনীয়া চাইছে একদম পিচ। তো অকণমান লাগি লাগি ধৰিছে, একো দিয়া নাই, জাষ্ট মই অকণমান অকণমান এতিয়ালৈকে অকল পিঁয়াজটো দিছোঁ, বেলেগ একো দিয়া নাই। পিঁয়াজ এয়া জলকীয়া চলকীয়া দিয়া হৈছে, হালধি একদম লাইটলি দিম মই। তো এতিয়া পানীখিনি দিয়া, এতিয়া সেইটো বিলাহী দি দিলোঁ, বিলাহী চিলাহী দি ঢকাই থৈছোঁ আৰু, তাৰমানে কি ইয়াক লাগি থৈছিলে, তো অকণমান অকণমান বিলাহীত দি দিলোঁ। তো এতিয়া অকণমান পানী দি দিছোঁ, কালাৰ জাষ্ট অকণমান ৰেড চিলি দিয়া হৈছে, অকণমান হালধি, বেলেগ একো দিয়া নাই। তো এতিয়া লাইখিনি দি দিলোঁ, তাৰ ওপৰত নৰ্মেলি বনাইছোঁ এইটো, এইটো নৰ্মেলি লাই আৰু হেৰি গাহৰি বইল খোৱা এটা ইণ্টাৰেষ্ট বেলেগ। যিহেতু বতৰ এতিয়া ঠাণ্ডা, তো গতিকে লাই গাহৰি খোৱা এটা ইণ্টাৰেষ্ট বেলেগ। আগত আহি আছে জানুৱাৰীৰ মাঘ বিহু, ধুনীয়াকৈ লাইখিনি হৈ থাকক। তো এইটো মোৰ চব্জি এতিয়া হৈ গ'ল। তো আজি ভিডিঅ'টো ইমানেই, ছুটি জাষ্ট অকণমান বনাইছিলোঁ।